for agote eta gaan gese hur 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 ei tu message dibo neki to hur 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 ai de amar dikondo hore likha gan tara gan apun kotha kon mukolai nai tat kwa hoise ei kotha tu je ami jati janagosthir urdhot okol khomia hai aru he kane he kotha bilak je ami je tetia babu etu 12 bochor man agot kora gan dikondo hote ami dikondo hote golika likhai gi asole golita hoy আমি সেই ধরনের ভাবো যে আমার সেই মানে জাতি জনগোষ্ঠী নাই অকল অসমীয়াহে আমি আর সেই কথাটো মাঝে মাঝে মোৰ মুখত ওলাই যায় মোৰ সিনেমাটো ওলাইছে সিনেমাত মই ডাইলগে দিছোঁ মোৰ কোনো জাতি নাই মোৰ কোনো ধৰ্ম নাই মোৰ কোনো ভগৱান নাই মই কাঞ্চনজংঘা কাঞ্চনজংঘা মানে কি অসমীয়া যি সদায় ওপৰত থাকিব বিচাৰে কোনো বান্ধোনৰ বাহিৰত গতিকে সেইটোৱে কথা আৰু সেইটো মোৰ কেতিয়াবা কওঁতে মানুহে বেলেগ ধৰণে ভাবি লয় কিছুমানে ফূৰ্তি পায় কিছুমানে চান্স লয় বেক চাইডৰ পৰা চ' সেইটো হ'ব নাপায় আচলতে আচলতে মোক বুজি পোৱাটো বৰ ইম্পৰ্টেণ্ট কথা কাৰণ মই আজি 25 বছৰে যিমান পাৰোঁ ছাৰ্ভিচ দিছোঁ যেনেকৈ ধৰণে নহওক গানেৰে হওক আৰু এতিয়াও দি আছোঁ এতিয়াও দি আছোঁ এতিয়াও দৌৰি আছোঁ এতিয়াও আছোঁ নমৰালৈকে দৌৰি দিম অসমীয়াৰ কাৰণে সেইটো মনত ৰাখিলে হ'ল কলিতা জনগোষ্ঠীয়ে বেয়া পাব নালাগে বেয়া পাব নালাগে তেওঁলোকে তেওঁলোক মোৰ নিজৰ মানুহ মই তেওঁলোকৰ মানুহ মই গাৰ্ড মই ফাৰ্চলৈ আমি শৰ্মা লিখোঁ কিন্তু সেইবোৰ পাহৰি পেলালোঁ মই কলিতাই কলিতা জনগোষ্ঠীক কি আহ্বান জনাব আপুনি মোক মৰম কৰক মই তেওঁলোকক মৰম কৰিম একেলগে থাকিম এই আন্দোলন আৰু তীব্ৰতৰ হ'ল কে আমি নাইকিয়া কৰিম থেংক ইউ থেংক ইউ